চ যোৱা দুই তিনিদিনৰ পৰা ভালেখিনি ষ্টুডেণ্টে বাৰে বাৰে কমেণ্ট কৰি আছে যে দাদা মই 2023 এছ এছ ফিউচাৰ আণ্ডাৰত ডি ফাৰ্ম আৰু বি ফাৰ্ম কোৰ্চৰ বাবে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দিছোঁ আৰু এতিয়া মোৰ ৰেংক অৰ্থাৎ 700 হয়, মোৰ ৰেংক 1400 হয়, মোৰ ৰেংক 2000 হয়, মোৰ ৰেংক 3000 হয়, মই কি কাউঞ্চেলিং কৰিব পাৰিম নেকি বা কাউঞ্চেলিং কোনে কোনে কৰিব পাৰিব? চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি আলোচনা কৰিম বা ডিছকাছ কৰিম। লিংক কেতিয়ালৈ এক্টিভ হ'ব অৰ্থাৎ যিটো আমাৰ কাউন্সিলিঙৰ লিংক আছে পৰ্টেলটো কেতিয়াৰ পৰা খুলিব, লগতে পৰ্টেলটো তোমালোকে অনলাইন কাউন্সিলিং কোনে কোনে এটেণ্ড কৰিব পাৰিবা আৰু অনলাইন কাউন্সিলিঙৰ কৰাতে তোমালোকে কিমান ফিজ পে'মেণ্ট কৰিব লাগিব গোটেইখিনি। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে অনাগত দিনবোৰত যদিহে তোমালোকে ডি ফাৰ্ম আৰু বি ফাৰ্ম কোৰ্চৰ লগত জড়িত আপডেটবোৰ বা ইনফৰ্মেশ্যনবোৰ টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি তোমালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ ছেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। এইখিনিতে যিবিলাক ছিৰিয়াছ ষ্টুডেণ্টে ভিডিঅ'টো বৰ্তমানলৈ চাই আছা তোমালোকৰ বিদ্যাৰ্থে এটা সৰু ইনফৰ্মেশ্যন দি দিওঁ। লাষ্ট ইয়াৰ অৰ্থাৎ 2022ত ফাৰ্ষ্ট কাউন্সিলিঙৰ কাট অফ বেছি গৈছিল কিন্তু ছেকেণ্ড কাউন্সিলিঙৰ কাট অফটো কম গৈছিল, অৰ্থাৎ যিমান যাব লগা আছিল তাতকৈ বহুত কম গৈছিল। এতিয়া বহুত ষ্টুডেণ্টে ভাবিব পাৰে যে অৰ্থাৎ ছেকেণ্ড কাউন্সিলিঙতো এনেই কম যাব, তাতকৈ আৰু কমিল কিয়? চ' চাবা লাষ্ট ইয়াৰ বহুত ষ্টুডেণ্টে গমেই নাপালে যে ছেকেণ্ড কাউন্সিলিং হৈছে, যাৰ ফলত ভাল ভাল ৰেংকত থকা ষ্টুডেণ্টবিলাকেও ছিট নাপালে। চ' আই হোপ তোমালোকে বস্তুখিনি বুজি পাইছা। যদি আৰু তোমালোকৰ অৰ্থাৎ ৰেংক ভাল থকা ষ্টুডেণ্টখিনিয়ে কাউন্সিলিং এটেণ্ড নকৰে দেন তাৰে পিছৰখিনিয়ে পাই যায়। চ' তোমালোকে যাতে এইটো ভুল নকৰা, টাইম টু টাইম যদি আৰু তোমালোকে কাউন্সিলিঙৰ ৰিলেটেড গোটেইকেইটা ইনফৰ্মেশ্যন, ফৰ এক্সাম্পল ফাৰ্ষ্ট কাউন্সিলিং, ছেকেণ্ড কাউন্সিলিং, থাৰ্ড কাউন্সিলিং বা তোমালোকৰ যিমানবিলাক কাউন্সিলিং হ'ব, কাউন্সিলিঙৰ ছিলেক্টেড কেণ্ডিডেটৰ লিষ্ট, এডমিশ্যন নটিচ, যদিহে তোমালোকে এই গোটেইখিনি পাবলৈ মন আছে টাইম টু টাইম অৰ্থাৎ মিছ কৰিবলৈ মন নাই, ছিৰিয়াছ হয় দেন তোমালোকে আমাৰ যদিহে ছাবস্ক্ৰিপশ্যন বৰ্তমানলৈ নোৱাৰা নাই লৈ ল'ব পাৰা। ছাবস্ক্ৰিপশ্যন লোৱাৰ পিছত তোমালোকক এই গ্ৰুপটোত এড কৰি দিয়া হ'ব। এই গ্ৰুপটোৰ নাম হৈছে কাউন্সিলিং ইনফৰ্মেশ্যন। ইয়াতে তোমালোকক টাইম টু টাইম গোটেইবিলাক অৰ্থাৎ বস্তু প্ৰভাইড কৰি থকা হ'ব। ফৰ এক্সাম্পল তোমালোকৰ অৰ্থাৎ লিংক এক্টিভ হৈ গ'ল দেন তোমালোকক ইয়াতে দিয়া হ'ব। ইয়াতে অলৰেডি মেছেজ দিয়া গৈছে আমাৰ টীমৰ ফালৰ পৰা যে লিংক নট এক্টিভ, অৰ্থাৎ লিংকটো বৰ্তমানলৈ এক্টিভ হোৱা নাই। আৰু ইয়াতে তোমালোকৰ ক্লিয়াৰলি লেখা আছে যে 500 তোমালোকে পে'মেণ্ট কৰিব লাগিব, অৰ্থাৎ গাইড কৰা হ'ব আমাৰ ফালৰ পৰা যে কি কৰিব লাগিব, কি কৰিব লাগিব বা গোটেইখিনি। আৰু লিংক এক্টিভ হ'লে গ্ৰুপত দিয়া যাব বা লিংক কেতিয়ালৈ এক্টিভ হ'ব সেই টাইমখিনিও ইয়াত দিয়া গৈছে। চ' যিবিলাকে ছাবস্ক্ৰিপশ্যন ল'বলৈ ইচ্ছা কৰা, অনলি 99 rupees আমাৰ ছাবস্ক্ৰিপশ্যন ফিজ হয়। এই ছাবস্ক্ৰিপশ্যনৰ ভিতৰত তোমালোকে কাউন্সিলিঙৰ ৰিলেটেড গোটেইবিলাক ইনফৰ্মেশ্যন টাইম টু টাইম পাই থাকিবা। আৰু এট দ্য টাইম অফ এডমিশ্যন তুমি যোনখন কলেজত এডমিশ্যন পাবা সেইখন কলেজৰ ক'ত গৈ এডমিশ্যন ল'ব জমা ল'ব লাগিব, কি কৰিব লাগিব, গোটেইখিনি আমাৰ ফালৰ পৰা তোমাক গাইড কৰি দিয়া হ'ব। চ' ছাবস্ক্ৰিপশ্যন ফিজ অনলি 99 rupees হয়। যিবিলাকে ল'বলৈ ইচ্ছা কৰা এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত এটা কণ্টেক্ট নাম্বাৰ পাবা, এটা অৰ্থাৎ লিংক পাবা। চিম্পলি লিংকটোত ক্লিক কৰিবা, কণ্টেক্ট নাম্বাৰটোত কণ্টেক্ট কৰি তুমি ক'লে হ'ল যে মই CEEৰ বাবে ছাবস্ক্ৰিপশ্যনটো ল'বলৈ ইচ্ছা কৰোঁ। দেন তুমি তাত এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা ৰিপ্লাই পাবা, ৰিপ্লাই পোৱাৰ পিছত ছাবস্ক্ৰিপশ্যন জইন হৈ ল'ব পাৰিবা অনলি 99 rupees বিনিময়ত। 100 নহয়, অনলি 99 হয়। আৰু এডমিশ্যন পিছে 15,000, চ' 15,000 আৰু 100 যদিহে ল'ব মন আছে ল'ব পাৰা, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স জইন দিওঁ। চ' এতিয়া মই তোমালোকক কাউন্সিলিং লিংকৰ লিংকটো কেতিয়ালৈ মুকলি হ'ব পাৰে সেই বিষয়ে কৈ দিওঁ। চ' কাউন্সিলিঙৰ লিংকটো আজি ৰাতি 9 বজাৰ আগতে মুকলি হোৱাৰ অৰ্থাৎ কথা আছে বা মুকলি হ'ব বুলি জানিব পৰা গৈছে, কিন্তু আজি ৰাতিৰ ভিতৰত যদিও মুকলি হৈ যায়ও দেন তোমালোকে কাউন্সিলিং কৰিব নোৱাৰিব পাৰা। কাৰণ এছ এছ ফিউচাৰ পৰ্টেলটো অৰ্থাৎ একেবাৰে খোলা নিদিয়ে, দুটা বা তিনিটা ষ্টেজত খোলা দিয়ে। ফৰ এক্সাম্পল ফাৰ্ষ্ট তোমালোকৰ কাউন্সিলিঙৰ লিংকটো মুকলি কৰিব, তাৰপিছতহে কাউন্সিলিঙৰ লিংকটো এক্টিভ কৰিব। চাগে মই কি ক'ব বিচাৰিছোঁ তোমালোকে গম পাইছা, যিবিলাকে ছায়েন্স ষ্ট্ৰীমৰ পৰা অৰ্থাৎ পাছ আউট কৰিছা বা পঢ়িছা তোমালোকৰ এইখিনি স্মাৰ্টনেছ থাকে জেনেৰেলি, চ' চাই ল'বা। চ' এতিয়া হয়তো বহুত ষ্টুডেণ্টৰ মনত প্ৰশ্নটোৰ পৰা এই প্ৰশ্নটোৰ উত্তৰ পাই গ'লা যে কেতিয়ালৈ কাউন্সিলিঙৰ লিংক মুকলি হ'ব। চ' এতিয়া বহুত ষ্টুডেণ্টৰ মনত এটা কুৱেশ্যন আছে যে কাউন্সিলিঙৰ লিংকটো মুকলি হোৱাৰ পিছত কি কৰিব লাগিব, অৰ্থাৎ নেক্সট আমাৰ প্ৰচেছ কি থাকিব। চ' নেক্সট প্ৰচেছ হ'ব তোমালোকে অনলাইন কাউন্সিলিং কৰিব লাগিব। অনলাইন কাউন্সিলিঙৰ সময়ত তোমালোকে কেইটামান বস্তু মনত ৰাখিবা, যিখিনি ডাটা বা যিখিনি ইনফৰ্মেশ্যন দিবা সেইখিনি তোমালোকে এডিট কৰিব নোৱাৰা, এবাৰে দিবা ভালদৰে দিবা। ফৰ এক্সাম্পল তোমাক বিচাৰিছে যে CEE ৰোল নাম্বাৰটো দিয়া, ৰোল নাম্বাৰ ডিজিট আছে 6, তুমি যদি 5 ডিজিট দি দিয়া তথাপি তোমাৰ ৰিজেক্ট হৈ যাব। চ' একেবাৰে ভাবি চিন্তি সাৱধানে ভালদৰে কৰিবা। বহুত ষ্টুডেণ্টে এপ্লিকেশ্যন ফৰ্মখন ভুল কৰে, এপ্লিকেশ্যন ফৰ্মখন ভুল কৰিলেও তোমালোকৰ অৰ্থাৎ অপশ্যন থাকে, কিন্তু যদিহে কাউন্সিলিঙৰ ফৰ্মখন ভুল কৰা দেন তোমালোকৰ কোনো অপশ্যন নাই, ডাইৰেক্টলি ৰিজেক্ট কৰি দিব। চ' এইটো মনত ৰাখিবা। আৰু এটা ভুল মেক্সিমাম ষ্টুডেণ্টে কৰা, BSc নাৰ্ছিঙৰ ইয়াৰ আগত কাউন্সিলিং হৈ গৈছে, BSc নাৰ্ছিঙত বহুত ষ্টুডেণ্টে অৰ্থাৎ এইটো ভুল কৰিছে যে কাউন্সিলিং কৰিছে কিন্তু ফিজ পে'মেণ্ট নকৰিলে। এটা বস্তু সদায় মনত ৰাখিবা, এই ফিজ পে'মেণ্ট কৰা বস্তুটো তোমালোকৰ কাউন্সিলিঙৰ ফৰ্মখনৰ লগত একেলগে নাথাকে। কাউন্সিলিঙৰ যিটো ফিজ থাকে সেই ফিজটো এটা বেলেগ পেজত গৈ কৰিব লাগে। মই যদিহে তোমালোকে বিচাৰা লাইভ গোটেইখিনি অৰ্থাৎ কৰি দেখুৱাই দিম যে ক'ত গৈ ফিজ পে'মেণ্ট কৰিব লাগিব, কি কৰিব লাগিব, কি কৰিব নালাগিব গোটেইখিনি। চ' এনেকুৱা ধৰণে থাকে, এইখিনি বস্তু তোমালোকে চাই ল'বা। এতিয়া
যা স্টুডেন্টে মোক সুধি আছে যে অর্থাৎ দাদা কোনে কোনে কাউন্সিলিং করিব পাৰিব। সো চাবা এই অনলাইন কাউন্সিলিংটো সকলোৱে কৰিব পাৰিবা, ইয়াতে কোনো ধরনের র্যাঙ্ক মেনশন নাই, জাস্ট তোমালোকে কোয়ালিফাই কৰিব লাগিব। অর্থাৎ তোমালোকে যিমানখিনি কোয়ালিফাই মার্ক দিছে, ফর এক্সাম্পল সকলোরে বাবে বেলেগ বেলেগ, যদিও মই এতিয়া কোয়ালিফাইং মার্কখিনি কওঁ ভিডিওটো বহুত দীঘলীয়া হব, সেইবাবে মই নকওঁ, চাই লবা নোটিশখন তাতে মেনশন করা আছে। সো যিবিলাকে কোয়ালিফাই করেছে তোমালোক সকলোৱে অর্থাৎ তাত কাউন্সিলিং কৰিব পাৰিবা। কাউন্সিলিং কৰাৰ সময়ত তোমালোকে গভর্নমেন্ট এন্ড প্রাইভেট দুটা সেক্টরের কলেজ তাত দেখিবলৈ পাবা। তোমালোকে নিজৰ নিজৰ একর্ডিং তোমাক যোনখন কলেজত সিট লাগে বা যেনেকুৱা ধৰণে তুমি বিচাৰা সেইখন কলেজ প্রিফারেন্স দিব পাৰা। সো এনেকুৱা ধৰণে থাকে আৰু কাউন্সিলিংত তোমাৰ যিমান ৰেংক নহওক, ৰেংক 5000, 10000, 20000, 30000, যিমান ৰেংক, ৰেংক 1000, 2000, যিমান ৰেংক হলেও তোমালোকে কাউন্সিলিং কৰিব পাৰিবা। কিন্তু এটা বস্তু মনত ৰাখিবা, এই 5 দিনৰ ভিতৰত যদি তোমালোকে কাউন্সিলিংটো নকৰা দেন তোমালোকে কিন্তু ফিউচাৰত অর্থাৎ ভবিষ্যতে সেকেন্ড কাউন্সিলিং এটেন্ড কৰিব নোৱাৰা। সেইটো বস্তু মনত ৰাখিবা, যিবিলাকে অর্থাৎ সিরিয়াস হয় তোমালোকে যদি ভাবা যে মই ডিফাম বা বিফাম কৰিম, দেন তোমালোকে ডেফিনেটলি কাউন্সিলিংটো কৰিবা। আৰু ইয়াতে মোৰ কোনো ধৰণৰ প্ৰফিট বা লছ নাই, তোমালোকৰ বাবে মই গোটেইখিনি বস্তু ভালদৰে ডিছকাছ কৰিলোঁ বা বুজি পালোঁ। যদিহে ভিডিঅ'টো বুজি পাইছা অর্থাৎ এই ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। কিবা ডাউট থাকিলে কমেণ্ট কৰিবা। যিবিলাকে ছাবস্ক্ৰিপশ্যন ল'বলৈ মন আছে এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক পাবা, চিম্পলি লিংকত ক্লিক কৰি তুমি তোমালোকে ছাবস্ক্ৰিপশ্যনটো লৈ ল'ব পাৰিবা। সাজিলে মানে জয় আয়ম, যাবিলাকে লোবর ইচ্ছা আছে সাবস্ক্রিপশন লৈ লবা, লিঙ্ক এন্ড ডেসক্রিপশন বক্স জয় নাও।